নমস্কাৰ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি এটা অতি গুৰুত্বপূৰ্ণ আৰু দৰকাৰী ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছো আৰু এই ভিডিঅ'টো এটো কাৰণে দৰকাৰী কাৰণ এই পৰিস্থিতিটো দৰকাৰী আৰু নহলে অন্য সময়তো আমাৰ এই ভিডিঅ'টো বহুতখিনি সহায় কৰিব সেই ভিডিঅ'টোনো কি হয় এই ভিডিঅ'টো হ'ব কেইটামান টেকনিক যিকেইটাৰ টেকনিকৰ সহায়ত আপোনালোকৰ লাংছত জমা হৈ থকা কফ বা যিটো আমি স্পুটাম বুলি কওঁ সেই স্পুটামটো বা খেকাৰসমূহ উলিয়াই বাহিৰলৈ পেলাব পাৰি আৰু এই টেকনিকটো একেবাৰে ঘৰুৱা ঘৰতে কৰিব পৰা টেকনিক হয় যিটো একচুৱেলি হস্পিটেলত ফিজিঅ'থেৰাপিষ্ট বা আমি কৰিবলৈ যাওঁ বিশেষকৈ অপাৰেশ্যনৰ পিছত হোৱা যিখিনি কফ জমা হয় চেষ্টত বুকুত লাংছত সেই কফখিনি উলিয়াই পেলাবলৈ কিন্তু বৰ্তমান পৰিস্থিতিটো এই টেকনিকটোৱে বহুতখিনি সহায় কৰিছে সেই খেকাৰখিনি স্পুটামখিনি উলিয়াবলৈ এই টেকনিকটো মই আপোনালোকক ডিটেইলছত দেখুৱাম আৰু সকলোৱে ঘৰত কৰিব পাৰিব এই টেকনিকটো কাৰ কাৰ সহায় হ'ব এই টেকনিকটো সকলোৱে কৰিব পাৰিব নিশ্চিন্ত মনে কৰিব পাৰিব আৰু এই টেকনিকটো এনেকুৱা নহয় যে আপোনালোকৰ কফ জমা হ'বই লাগিব তেতিয়াহে কৰিব পাৰিব এনেই নৰ্মেলি আমি কৰিলেও আমাৰ সাধাৰণতে কিছুমান কফ খেকাৰ থাকেই সকলোৰে শৰীৰত থাকে সেই কফ খেকাৰখিনি উলিয়াই পেলাবলৈ সক্ষম হ'ম যিখিনি কফ খেকাৰ আমাৰ শৰীৰত থাকে সেইখিনিয়ে বহুতখিনি অপকাৰ কৰিব পাৰে আৰু বিশেষকৈ মানুহৰ কফ থাকিলে তাৰ পৰা ইনফেকশ্যন হ'ব পাৰে বা তাৰ পৰা বুকুৰ বিষ হ'ব পাৰে জ্বৰ জ্বৰো লাগিব পাৰে কিছুমানৰ ভাগৰুৱা ভাৱ লাগিব পাৰে বা কাহ আহি থাকিব পাৰে ৰাতি শুবলৈ দিগদাৰ হ'ব পাৰে বা আমাৰ ডিঙিত কিবা লাগি থকা নিচিনা অনবৰতে লাগি থাকিব পাৰে সেই সকলোৱেই এই এক্সাৰচাইজখিনি বা এই টেকনিকখিনি কৰিব পাৰিব আৰু যিসকলৰ এলাৰ্জিক কফ থাকে যিসকলৰ এলাৰ্জি নিচিনা সঘনাই কফটো আহি থাকে তেওঁলোকৰ বাবেও ই বহুত ভাল কাম কৰিব কাৰণ আমি ভিতৰৰ খেকাৰখিনি যেতিয়া উলিয়াই পঠিয়াই দিম আমাৰ এলাৰ্জিক ৰিয়েকশ্যনসমূহ কমকৈ হ'ব আৰু ইনফেকশ্যন হোৱাও কমকৈ দেখা পোৱা যাব এতিয়া আমি সেই টেকনিকটো চাম যে কি টেকনিকত আমি কৰিব লাগে তাৰ বাবে একদম ঘৰুৱা বস্তু কেইটামান দৰকাৰ হ'ব সেইটো হৈছে এটা ডাঙৰ পাত্ৰ ডাঙৰ পাত্ৰত অলপ পানী গৰম কৰিব এই টেকনিকটো এটা এটা প্ৰচেছত যাব যেনেকৈ প্ৰথমতে আমি ষ্টীম ল'ম ষ্টীম লোৱাৰ পিছত আমি সেই টেকনিকটো ফ'ল' কৰিম ব্ৰিডিঙৰ এটা টেকনিক তাৰপিছত কফিঙৰ এটা টেকনিক আৰু তাৰপিছতে আমি সেই খেকাৰখিনি উলিয়াবলৈ সক্ষম হ'ম সেইবাবে এই টেকনিকটো এনেকুৱা নহয় যে মই মাজত ধৰি এটা দুটা টেকনিক কৰিম প্ৰথমৰখিনি নকৰোঁ তেতিয়াহ'লে লাভ নহ'ব সেইবাবে প্ৰথমতে আপোনালোকে ডাঙৰ পাত্ৰ এটাত গৰম পানী ল'ব আৰু গৰম পানী একদম উতলাই ল'ব আৰু তাৰপৰা ভাপ ওলাবলৈ আৰম্ভ কৰিব লাগিব গৰম পানীৰ ভাপটোৱে আমাৰ ভিতৰত থকা খেকাৰসমূহ বা স্পুটামসমূহ গলাবলৈ সহায় কৰে আমাৰ যিখিনি কফ বা খেকাৰ জমা হয় সেইখিনি যদি লাংছত জমা হ'বলৈ আৰম্ভ কৰে সি বহুতখিনি অপকাৰ কৰে আৰু লাংছৰ পৰা সেই কফখিনি কাঢ়ি পেলাই উলিওৱাও সম্ভৱ নহয় সেইবাবে আমি ষ্টীম ল'লে সেইখিনি গলাবলৈ সহায় কৰে আৰু তাৰপিছত টেকনিকটো যেতিয়া আমি কৰি দিওঁ তেতিয়া সেই কফখিনি আমাৰ লাংছৰ পৰা আমাৰ যিটো এয়াৰ পেচেছ বুলি কওঁ যিটোৱেদি হাৱা যায় সেই পেচেছটোলৈ গুচি আহে আৰু তালৈ অহাৰ লগে লগে আমাৰ সহজ হৈ পৰে কফেৰে উলিয়াবৰ বাবে সেইবাবে গলিবৰ বাবে আমি ভাপ ল'ব লাগিব গৰম পানীৰ ভাপটো মই আগতেও কেইবাবাৰো কৈছোঁ যিসকলৰ ষ্টীমাৰ আছে তেওঁলোকে ষ্টীমাৰৰ যোগেৰে ল'ব পাৰে যিসকলৰ নাই ডাঙৰ এটা পাত্ৰত গৰম পানী কৰি লৈ টাৱেল এখনেৰে মুখখন যিমান পাৰে ওচৰলৈ নি এনেকুৱা নহয় যে ভাপে পুৰি পেলাব লাগে যিমান পাৰে সিমান ওচৰলৈ নি পেলাই টাৱেল এখনে ঢাকি দিব যাতে ভাপটো বায়ুমণ্ডললৈ গুচি নাযায় আৰু সেই ভাপটো আপোনালোকে ল'বলৈ আৰম্ভ কৰিব এতিয়া কেনেধৰণে ভাপটো ল'ব লাগিব সেইটো এটা দৰকাৰী কথা আমি ভাপটো 5 মিনিটৰ পৰা 8 মিনিট সময় ল'ব পাৰিলে বহুত বেছি ভাল হয় এতিয়া তাৰ বাবে কি কৰিব লাগিব ধৰি লওক আপোনালোকে 5 মিনিট সময় লৈছে তেনেহ'লে 5 মিনিট সময় আপোনালোকে ভাপটো লোৱাৰ পিছত আপোনালোকে সেই ভাপটো মুখেৰে ভিতৰলৈ টানিবলৈ চেষ্টা কৰিব লাগিব কেনেধৰণে কৰিব মুখখন জোঙা কৰি লৈ পেলাই ভিতৰলৈ শুহি শুহি ল'ব লাগিব ভাপটো অৰ্থাৎ এনেধৰণে যিমান পাৰে বহুত বেছি গৰম নহয় এনেকৈ এনেকৈ 10টাৰ পৰা 15টা গাল্ফ বুলি কওঁ আমি এইটো 10টাৰ পৰা 15টা গাল্ফ এনেকৈ শুহিব লাগিব 10-12 পৰা 15 বাৰলৈ আৰু সেই শুহাৰ ফলত যিটো ভাপ আমাৰ ভিতৰলৈ যাব সি আমাৰ কফটো গলাবলৈ সহায় কৰিব সেইবাবে ষ্টীম যেনে তেনে ল'লেই নহ'ব এই প্ৰচিডিঅ'ৰটোত আপোনালোকে কাঢ়িবৰ বাবে ল'ব লাগিব 5 মিনিট কৰাৰ পিছত 10-15 বাৰ এনেকৈ শুহি শুহি ভাপটো ল'লে আৰু তাৰপিছত ষ্টীমটো আঁতৰাই অলপ ৰেষ্ট কৰি ল'লে কাৰণ সেইখিনি কৰাৰ পিছত উশাহটো ভিতৰলৈ টনাৰ পিছত আপোনাৰ অলপ হয়তো ভাগৰুৱা লাগিব পাৰে বা উশাহটো ঘন হ'ব পাৰে সেইবাবে নৰ্মেল
level le ahi jabo bohi lobo 5 minute samoy rest koribo aru tar pisot ekhon sidha sokit bohibo aru bohi loi pelai ei exercise tu koribo laibo hetu hoise amar breathing exercise ei breathing exercise tu ami ako he cough jekhini olop dhila hoi goise steamor khohat he khinik jate lorai dibo paru ba jegar pra otorai olop lorosor koribo paru tar babe ei breathing exercise tu kora jay ei breathing exercise tu onno eku no hoy উহা নিহা আমি লুয়া এরা করিব লাগে কিন্তু আমি সাব লাগে যে আমার জিখন বুকুর রিপ কেজ অর্থাৎ জিহিনি কামি হাড় থাকে হে কামি হাড়াল এনে ধরনে ফুলি যায় যেটা উখালতে আমি যেটা উখালো আমি চেষ্টা করিব লাগে যে আমার বুকুখন মেল খায় আর কুস খায় এই প্রসিডিওটো আমি বিশেষ কই গুরুত্ব দিব লাগে এই উহা নিহাটো করুতে হেতুর ভাবে অ্যাকচুয়ালি অন্য এজন মানুহে আপনার যদি এই অংশটো এনেকৈ ধৰি লয় আৰু উহা নিশাটো লবলৈ কয় তেতিয়া চাব হাতখন এনেধৰণে মেল খাই যাব উহা লওঁতে আৰু যেতিয়া এৰিব হাতখন কুচ খাই আহিব নিজৰ চুবলৈ বা কৰিবলৈ অকণমান দিগদাৰ হয় তেনেধৰণে কিন্তু সেইটো নুচুলেও বা নধৰিলেও হাতেৰে কৰিব পাৰি যেনেকৈ এনেধৰণে বহি পেলাই আপোনালোকে উহা নিশা লওঁতে মন কৰিব যাতে বুকুখন উফন্দি যায় আৰু কুচ খাই আহে দুইটা প্ৰচিডিঅৰ কৰি পেলাই উহা নিশাটো ল'ব এতিয়া উহা নিশাটো কেইবাৰ ল'ম আমি তিনিবাৰ বা পাঁচবাৰলৈ এইটো কাৰণে কৈছোঁ যাৰ সুবিধা হয় তিনিবাৰো ল'ব পাৰে যি কৰিব পাৰে সি পাঁচবাৰো কৰিব পাৰে এতিয়া সেইটোৰ কাৰণে কেনেধৰণে আমি উশা ল'ম মন কৰিব মই লৈ দেখুৱাম আপোনালোকক নাকেদি উশা ল'ম আৰু নাকেদি আমি এৰিম কিন্তু আমি বুকুখন উফন্দাবলৈ চেষ্টা কৰিম উশাটো আধা নল'ব পুৰাকৈ কমপ্লিটলি ল'ব আৰু পুৰাকৈ কমপ্লিটলি এৰিব আৰু তেনেধৰণে লাহে লাহে নিজৰ যিমানটো স্পীডত কৰিব পাৰে সিমান ধৰণে কৰিব মই তিনিবাৰ কৰি দেখালোঁ আপোনালোকে পাঁচবাৰো কৰিব পাৰে পাঁচবাৰ কৰাৰ পিছত আকৌ এক মিনিট সময় ৰেষ্ট দিব ৰেষ্ট দিয়াৰ পিছত পুনৰ এবাৰ এইটো ৰিপিট কৰিব তিনিবাৰৰ পৰা পাঁচবাৰলৈকে কিন্তু মন কৰিব যাতে বাহুকেইটা ওপৰলৈ তললৈ দি নাথাকে বুকুখন উফন্দে আৰু কমে এই প্ৰচিডিঅৰটোত বেছিকৈ মন কৰিব এতিয়া হৈ গ'ল তিনিবাৰৰ পৰা পাঁচবাৰ কৰিলোঁ এক মিনিট ৰেষ্ট দিলোঁ আকৌ তিনিবাৰৰ পৰা পাঁচবাৰ কৰিলোঁ ইয়াৰ পিছৰ যিটো প্ৰচিডিঅৰ সেই প্ৰচিডিঅৰটোত আমি কি কৰিব লাগে হাফিং বুলি কওঁ আমি এই প্ৰচিডিঅৰটো আমি উশাহটো লওঁ আৰু লৈ পেলাই এৰোঁ কিন্তু বেলেগ এটা টেকনিকত আৰু এই প্ৰচিডিঅৰটোৱে কি কৰিব আপোনালোকৰ যিখিনি লাংছত জমা হৈ থকা কফ সেইখিনি বাহিৰলৈ আনিবলৈ চেষ্টা কৰিব যিটো আমাৰ শ্বাসনলী থাকে সেই শ্বাসনলীলৈ সেই কফখিনি বা খেকাৰখিনি লাংছৰ পৰা লৈ আনিব আৰু যেতিয়াই তালৈ লৈ আনিব আমি সহজতে উলিয়াব পাৰিম যেতিয়া এই টেকনিকটো কৰে বহুতৰে হয়তো কাহ আহিব পাৰে সেইবাবে লাহে লাহে কৰিব আৰু কাহ আহিলেও আপোনালোকে কাহিব পাৰিব চিন্তা কৰিবলগীয়া কথা নাই কিছু লোকৰ কাহ আহিব পাৰে কিছু লোকৰ কাহ নাহিবও পাৰে এতিয়া এইটো টেকনিকৰ কাৰণে আপোনালোকে কি কৰিব উশাহটো আমি যিটো লৈছিলোঁ আধালৈকে ল'ম আধালৈকে লৈ আমি ফৰ্চফুলি উশাহটো মুখেদি এটা শব্দ উলিয়াই পেলাই এৰি দিম মন কৰিব কেনেধৰণে কৰিম উশাহটো হাফ ল'ম এনেধৰণে অলৰেডি মোৰ কৰোঁতে কফ কাহ আহিব যেন ভাৱ হৈছেই বহু লোকৰ হ'ব পাৰে বহু লোকৰ নহ'বও পাৰে এই প্ৰচিডিঅৰটো আপোনালোকে তিনিবাৰ কৰিব বেছিকৈ কৰিব নালাগে যিমানকেইটা কাউণ্ট কৰিছোঁ তেনেধৰণে কৰিব তিনিবাৰ কৰাৰ পিছত লগালগ আপোনালোকে জোৰ দি কাঢ়িবলৈ চেষ্টা কৰিব কাঢ়োঁতে আপোনালোকৰ যদি পেটত জোৰ পৰে হাতখনে পেটত ধৰিব পাৰে আৰু কাঢ়টো আমি যিমান খোলাকৈ মাৰিব পাৰোঁ মাৰিব লাগে তেতিয়া এনেধৰণে কাঢ়টো উলিয়াবলৈ চেষ্টা কৰিব পাৰে খেকাৰ আমি যেনেধৰণে উলিয়াওঁ মই সেইটো দেখুৱাব নালাগে চবেই জানো আমি ৰাতিপুৱা মুখ ধুওঁতেও আমি উলিয়াওঁ সেই খেকাৰসমূহ কেনেধৰণে উলিয়াব লাগে সেই প্ৰচিডিঅৰটো আপোনালোকে কাঢ়ি পেলাই খেকাৰখিনি উলিয়াবলৈ চেষ্টা কৰিব এবাৰতে দুবাৰতে বা এদিনতে দুদিনতে এই টেকনিকটোৱে ইমিডিয়েটলি কাম নকৰিব পাৰে কিন্তু কিছুমানৰ কফ উলিয়াব পাৰে যদি কফ বেছিকৈ থাকে আৰু যিসকলৰ এদিন দুদিনত কাম কৰা নাই এইটো নহয় যে সহায় কৰা নাই বুলি ইয়াক কৰিব লাগিব কেইদিনমান এসপ্তাহ ধৰি কৰিলে আপোনালোকে মন কৰিব তিনি চাৰিদিনৰ পৰা অলপ অলপ হ'লেও কফ ওলাবলৈ আৰম্ভ কৰিব আৰু যদি একেবাৰে নোলায় তেনেহ'লে আপোনালোকৰ লাংছখন ক্লিয়াৰ আছে কিন্তু সেইটো সাধাৰণতে নহয় বেছিভাগ মানুহৰে থাকে অলপ হ'লেও পৰিমাণে কফ আৰু সেই কফখিনি আমি উলিয়াবলৈ সহায় হয় এতিয়া এই প্ৰচিডিঅৰটো কৰিলোঁ আমি প্ৰথমতে ষ্টিম ল'লোঁ তাৰপিছতে আমি উশাহ নিশাহৰ এক্সাৰচাইজ কৰিলোঁ তাৰপিছতে হাফিং কৰিলোঁ আৰু তাৰপিছতে আমি কফিং কৰিলোঁ এই টেকনিকটো হ'ল যদিও ইয়াৰ লগত আৰু কেইটামান দৰকাৰী কথা মই এতিয়া ক'ম সেইটো হৈছে যেতিয়া এই টেকনিকটো কৰে আপোনালোকে
কেইটামান বস্তু খাব লাগিব আৰু কৰিব লাগিব তাৰ লগতে সি আপোনালোকক আৰু সহায় কৰিব কৰিবলৈ যদি কৰিব নোৱাৰে সেইকেইটা কাম তেনেহ'লেও আপোনালোকক কামত দিব কিন্তু এইকেইটা কাম কৰিলে আৰু অলপ বেছিকৈ কামত দিব সেইটো হৈছে ৰাতি শোৱাৰ আগত আপোনালোকে গৰম পানীত নিমখ দি পেলাই গাগল ৰেগুলাৰ কৰিব তেতিয়া কি হ'ব ৰাতি যেতিয়া আমি গাগল কৰি শুই দিম সেই যিটো ভাৱ থাকিব সি আমাক ৰাতিও সহায় কৰিব গলাবলৈ আৰু ৰাতিপুৱাৰ সময়ত এই প্ৰচিডিঅ'ৰ যিটো টেকনিক ক'লোঁ কফিঙৰ সেই টেকনিকটো যদি কৰি দিয়ে তেনেহ'লে সহজতে সেই কফটো ওলাবলৈ সহায় হয় সেইবাবে ৰাতি গাগলটো কৰিব আৰু ৰাতিপুৱা শুই উঠি এই টেকনিকটো কৰাৰ আগতেই এনেকুৱা নহয় যে জাষ্ট কৰাৰ আগমুহূৰ্তত আধা ঘণ্টামানৰ বা এঘণ্টামানৰ আগতে আপোনালোকে এগিলাচ গৰম পানীত নেমু এচকল চেপি পেলাই আৰু তাত অকণমান মৌ দি পেলাই খাবলৈ আৰম্ভ কৰিব প্ৰথম কথা মৌয়ে আমাৰ এলাৰ্জিক ৰিয়েকশ্যনখিনি কমাবলৈও সহায় কৰে কাহ কফত বহুতখিনি সহায় কৰে আমি জানো এণ্টি ইনফ্লামেটৰী হিচাপে কাম কৰে টেঙায়েও কফটো গলাবলৈ ফাটিবলৈ সহায় কৰে সেইবাবে এইকেইটা মিক্স কৰি পেলাই ৰাতিপুৱা এগিলাচ পানী খাব আৰু এঘণ্টামানৰ পিছত এইটো কাৰণে কৰিবলৈ কৈছোঁ কাৰণ লগালগ কৰিলে কেতিয়াবা বমি আহি যাব পাৰে জাষ্ট পেটটো ভৰ্তি হৈ থাকিলে সেইবাবে এঘণ্টাৰ সময় বা আধা ঘণ্টাৰ সময় গেপ দি পেলাই ষ্টীম লোৱাৰ পৰা এই প্ৰচিডিঅ'টো কৰিব পাৰিব এনেধৰণে আপোনালোকে যদি ৰেগুলাৰ কৰে তেনেহ'লে আপোনালোকৰ লাং ইনফেকশ্যন নহয় কফ জমা হৈ নাথাকে ডিঙিত লাগি থকাৰ নিচিনা ভাৱ নাহে যিকোনো ধৰণৰ কফে পটককৈ অপকাৰ কৰিব নোৱাৰে কাহে পটককৈ অপকাৰ কৰিব নোৱাৰে বিৰাট ভাল টেকনিক হয় আমি হস্পিটেলতো ব্যৱহাৰ কৰোঁ আৰু হস্পিটেলত ব্যৱহাৰ কৰা টেকনিকত আৰু অলপ কিছুমান টেকনিক সোমাই থাকে যিখিনি ফিজিঅ'থেৰাপিষ্টেহে কৰিব পাৰে নিজে কৰিব নোৱাৰে কিন্তু তাৰে এইকেইটা টেকনিক বাছি লৈ আনিছোঁ যিকেইটা আমি ঘৰত নিজে কৰিব পাৰোঁ বা আমি পেচেণ্টক কৰিবলৈ কওঁ সেইবাবে ভাবিলোঁ যে আপোনালোকৰো সহায় হ'ব এই পৰিস্থিতিত ঠিক কৰি ৰাখিবলৈ শৰীৰটো আৰু ভাবিছোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব যদি সকলোকে সহায় কৰিব বুলি আপোনালোকেও ভাবিছে আৰু অন্যকো এই ভিডিঅ'ৰ যোগেৰে সহায় কৰিব বিচাৰিছে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকে শ্বেয়াৰ কৰিলেহে সকলো মানুহে পাব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ৰেগুলাৰ আপডেটছ পাই থাকিবৰ বাবে হেল্থৰ আপডেটছ পাই থাকিবৰ বাবে বহুত কমেণ্ট অহাৰ বাবে সকলো কমেণ্টৰ ৰিপ্লাই দিয়াটো সম্ভৱ নহয় তাৰে ভিতৰত বাছি পেলাই যিকেইটা প্ৰশ্ন বিশেষকৈ মই ভিডিঅ'টোত কোৱা হোৱা নাই সেই প্ৰশ্নকেইটা উত্তৰ প্ৰথমতে দিবলৈ চেষ্টা কৰোঁ তাৰপিছত অৱশ্যে এনেকুৱা নহয় যে মই দিবলৈ চেষ্টা নকৰোঁ সকলো কমেণ্টৰে মই টাচ কৰিবলৈ চেষ্টা কৰোঁ কিন্তু কেতিয়াবা মিছ হৈ যাব পাৰে তাৰ বাবে বেয়া নাপাব কমেণ্ট কৰি থাকিব বুলি আশা ৰাখিলোঁ পুনৰ এটা নতুন ভিডিঅ' যোগেৰে আপোনালোকক লগ পাম তেতিয়ালৈকে নমস্কাৰ।